নমস্কাৰ, মই ডক্টৰ মাধুৰ্য মোহন বৰা মোৰ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। আজি এটা বিশেষ মেডিচিন লৈছোঁ। এই মেডিচিনটোৰ নাম হৈছে আপোনাৰ নেচেলেট। এইটো বেস্কন কোম্পানী হয় আৰু এইটো আপোনাৰ 3 ml আছে ইয়াত মেডিচিনটো। আৰু এই মেডিচিনটো কম্পজিশ্যন হিচাপে আপোনাৰ 5টা মেডিচিন ইউজ কৰি পেলাই এই মেডিচিনটো বনাইছে। 1 নম্বৰটো হৈছে আপোনাৰ আৰ্ছেনিক এলবাম, 2 নম্বৰটো হৈছে আপোনাৰ কেলকেয়া কাপ, 3 নম্বৰটো হৈছে হাইড্ৰছিছ কেন, 4 নম্বৰটো হৈছে কেলিবিছ, 5 নম্বৰ হৈছে পালচেটিলা। 1 নম্বৰ মেডিচিনটো আপোনাৰ লক্ষণ হৈছে আৰ্ছেনিক এলবাম। নাকত যদি আপোনাৰ চৰ্দি লাগি আপোনাৰ নাকৰ ফুটা যদি বন্ধ হৈ যায় আৰু উশাহ নিশাহ লোৱাত আপোনাৰ কষ্ট হয়, তেতিয়া এই সমস্যাৰ পৰা এই আৰ্ছেনিক এলবামে নাইকিয়া কৰে। ইয়াৰ উপৰিও নাকৰ পৰা আপোনাৰ খুব আঠাজাতীয় যদি চৰ্দি ওলায়, তেতিয়াও এই মেডিচিনটোৱে নাইকিয়া কৰে। 2 নম্বৰটো হৈছে আপোনাৰ কেলকেৰিয়া কাপ। নাকত চৰ্দি লাগি যদি আপোনাৰ মূৰ গৰম হৈ যায় আৰু নাকৰ পৰা আপোনাৰ যদি যিবোৰ চৰ্দি ওলায়, এই চৰ্দিবোৰ খুব দুৰ্গন্ধ হয় আৰু এই নাকত যদি বেলেগ ধৰণৰ ইনফেকশ্যন থাকে আৰু এই ইনফেকশ্যনবোৰে এই কেলকেয়া কাপ নামৰ মেডিচিনটোৱে নাইকিয়া কৰাত সহায় কৰে। 3 নম্বৰটো হৈছে আপোনাৰ হাইড্ৰছিছ কেন। এই মেডিচিনটোৱে আপোনাৰ নাকৰ যদি চৰ্দি আপোনাৰ খুব ডাঠ হয় আৰু লেকেটীয়া হালধীয়া হয়, তেতিয়াহ'লে এই মেডিচিনটো ইয়াৰ বাবে বৰ উপকাৰী। 4 নম্বৰ হৈছে আপোনাৰ কেলিবিছ। নাকৰ চৰ্দি যদি জমা হৈ আপোনাৰ চৰ্দিবোৰ যদি আপোনাৰ নলায়, তেতিয়া আপোনাৰ মূৰৰ পিছফালৰ পৰা কঁপাললৈকে বিষ হয় আৰু এই চৰ্দিবোৰ ওলালেও পাছত আপোনাৰ জৰীৰ দৰে দীঘল হৈ ওলাব পাৰে আৰু বিজলুৱা হ'ব পাৰে। নাকৰ গুৰিত আপোনাৰ যদি চাপ নিদিয়ে, তেতিয়াহ'লে ই নলাবও পাৰে। আকৌ নাকৰ চাপ পাছফালে যদি নাকত যদি আপুনি চাপ দিয়ে, তেতিয়া নাকত বিষ হ'লে এই কেলিবিছ নামৰ মেডিচিনটোৱে নাইকিয়া কৰাত সহায় কৰে। 5 নম্বৰটো হৈছে আপোনাৰ মেডিচিনটো পালচেটিলা। চৰ্দি লাগি যদি আপোনাৰ অস্থিৰ হৈ যায়, চৰ্দি লাগি আপোনাৰ চকু মুখ আপোনাৰ হেতা পৰি যাব আৰু চৰ্দিৰ কালাৰটো হ'ব আপোনাৰ কোমল হালধীয়া আৰু সেউজীয়াও হয় কিছুমানৰ। এইকেইটাই আছিলে আপোনাৰ এই নেচেলেটৰ কম্পজিশ্যন কৰি পেলাই মেডিচিন যিকেইটা বনাইছে সেইকেইটাৰ লক্ষণ। আৰু এই মেডিচিনটো ইউজ কৰিলে সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত দিনটোত এবাৰকৈ দিব 6 ঘণ্টাৰ মূৰে মূৰে, আৰু ডাঙৰৰ ক্ষেত্ৰত ইউজ কৰিব পাৰিব আপুনি দুটোপালকৈ। দুবাৰ স্প্ৰে কৰিব ডাঙৰে, দুবাৰকৈ আপোনাৰ 4 ঘণ্টাৰ মূৰে মূৰে কৰিব পাৰিব। মোৰ যদি এই ভিডিঅ'টো ভাল লাগিছে, তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।